নগাঁও জিলাৰ কামপুৰত কপিলী নদীৰ ভয়াৱহ ৰূপ। 3 দিন ধৰি পানীৰ তলতে আছে বহু গাঁও, ৰাজপথ, চিকিৎসালয় আৰু শ কৃষিভূমি। শনিবাৰে কপিলীৰ বাঢ়নী পানীত মাছ মাৰিবলৈ গৈ সন্ধানহীন হৈ আছে এজন লোক। কামপুৰৰ পশ্চিম ঘিলানী গাঁৱত ঘটিছে এই অঘটন। কপিলীৰ বাঢ়নী পানীত মাছ মাৰিবলৈ গৈ সন্ধানহীন হোৱা লোকজন অমূল্য শৰ্মা। মই কৈছিলোঁ বোলো ৰ'দটো দিছে, খৰি এডালমান ফালি দিয়ক। তেনেকৈ ক'লোঁ, কৈ লৈ পেলাই এইডোখৰতে এই কেঁচুৱাজনী লৈ মই আছিলোঁ, থাকোঁতে বাইক সেইখিনিতে বহি আছিলে। জালখন লৈ পেলাই এৰি গ'লে। মই বোলো আপুনি এনেই পানীত নামিবলৈ বৰ টান পায় মানুহজনে, নেনামেই পানী। এতিয়া সেই জালখন লৈ এতিয়া পানীত নামিলে নে কি কৰিলে, ৰাস্তাত এডোখৰত কেঁচুৱাজনী লৈ থাকিলোঁ, মই দেখা নাপালোঁ আৰু। ইফালে কামপুৰৰ বিভিন্ন অঞ্চল বুৰাইছে কপিলী নদীয়ে। বহু ঠাইত ৰাজপথ মথাউৰিত আশ্ৰয় লৈছে বন্যাৰ্তই। খাদ্যৰ অভাৱত কঁঠাল গুটি খাই দিন পাৰ কৰিছে শিবিৰত। আজি আমাৰ ইয়াত পানী সোমাটো 3 দিন হৈ গ'ল। আজি 4 দিন ৰানিং হৈ আছে। স্থানীয় বিধায়কটো দূৰৰে কথা, গাঁওবুঢ়াজনেও খবৰ লোৱা নাই। ক'ত আছে বা কি খাইছে, কি কৰা নাই, উপায় নাই। কি কৰিব এতিয়া? বানপানীৰ সময়ত এতিয়া খোৱা বোৱাটো কষ্ট হৈছে। কঁঠাল গুটি লৈ দাইলৰ লগত খাবলগীয়া হৈছে আৰু। কামপুৰত কপিলী নদীয়ে লৈছে ভয়ংকৰ ৰূপ। কপিলীৰ বাঢ়নী পানীয়ে 10খনতকৈ অধিক গাঁও বুৰাই পেলোৱাৰ লগতে বাৰেগুগাৰ মথাউৰিলৈকে ভাবুকি কঢ়িয়াই আনিছে। ৰহা সমষ্টিৰ বিধায়কৰ তৎপৰতাত জলসম্পদ বিভাগে বাঁহ আৰু মাটি ভৰ্তি বস্তা পেলাই মথাউৰিটো ৰক্ষা কৰাৰ চেষ্টা চলাইছে। বিধায়কৰ ফালৰ পৰা হেৰি কৰি আছে আৰু জলসম্পদৰ পৰা হেৰি কৰি আছে, সেইখিনিও কৰিছে আৰু আগফালেও কৰি আছে আৰু অলপ আছে আগত 1-2 নলমান জেগা হ'ব, সেইখিনি মেৰামতি অলপ হৈছে। বস্তা ৰাখিব পৰা যাব সম্ভৱ। বস্তা চস্তা দিয়া হৈছে, মাটি চাটি ভৰাই। স্থায়ী সমাধানৰ কাৰণে বিধায়কৰ লগত যোগাযোগ কৰিছে, কৈছে কামটো কৰাক বাৰু, আৰু কৰাব দিছে। যাৰ ফলশ্ৰুতিতেই দেওবাৰে কামপুৰত বাৰেগুগাত ৰাইজৰ ৰোষত পৰিল ৰহাৰ বিধায়ক ডিম্বেশ্বৰ দাস। হাতত দা লৈ এজনৰ বাকযুদ্ধ বিধায়কৰ লগত। বিপদজনক অৱস্থাত থকা কামপুৰ বাৰেগুগা কপিলী নদীৰ মথাউৰি পৰিদৰ্শন কৰিবলৈ আহি ৰাইজৰ প্ৰশ্নৰ সন্মুখীন হ'ল বিধায়কগৰাকী। এতিয়া প্ৰশ্ন হয়, বাঁহ আৰু মাটি ভৰ্তি বস্তাৰে ৰক্ষা কৰিব পাৰিবনে মথাউৰিটো ভাঙি গ'লে ৰহা আৰু কামপুৰ সংযোগী পথ বিচ্ছিন্ন হোৱাৰ লগতে 50খনতকৈ অধিক গাঁও বানৰ কবলত পৰিব। কামপুৰৰ পৰা আমিনুল হকৰ ৰিপৰ্ট, টাইমছ গুৱাহাটী।